চাওক, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হিন্দুত্ববাদৰ ঢোল পিটি পিটি ভাৰতৰ ইতিহাসত সকলোতকৈ বৃহৎ আদানী কেলেংকাৰীত মৌন স্থিতি গ্ৰহণ কৰিছে। সংসদত হাৱাৰ্ড বিশ্ববিদ্যালয়ে কংগ্ৰেছৰ ওপৰত কৰা কেছ ষ্টাডি দ্য ৰাইজ এণ্ড ডিক্লাইন অফ ইণ্ডিয়াছ কংগ্ৰেছ পাৰ্টিক লৈ কটাক্ষ কৰে নৰেন্দ্ৰ মোদীয়ে। কংগ্ৰেছ নে কহা থা কি ভাৰত কি বৰবাদী পৰ হাৰ্ভাৰ্ড মে কেছ ষ্টাডি হোগী, ऐसा कहा था। बीते वर्षों में हार्वर्ड में एक बहुत बढ़िया स्टडी हुई है, बहुत इंपॉर्टेंट स्टडी हुई है, द राइज एंड डिक्लाइन ऑफ इंडियाज कांग्रेस पार्टी। ये स्टडी हो चुका है, मुझे विश्वास है भविष्य में कांग्रेस की बर्बादी पर सिर्फ हार्वर्ड नहीं, बड़े बड़े विश्वविद्यालयों में अध्ययन होना ही होना और डुमाने वाले लोगों पर भी होने वाला। किंतु प्रधानमंत्री मोदी हो तो पहरी गई से हार्वर्ड विश्वविद्यालय मोदी ऊपर केस स्टडी करी द राइजिंग टाइड ऑफ इनटॉलरेंस इन नरेंद्र मोदीज इंडिया बुली एटा केस स्टडी लिखनी प्रकाश पाइसिल हार्वर्ड विश्वविद्यालय। দেশৰ বৃহৎ ডাঙৰ কেলেংকাৰী আদানীৰ লগত সাঙুৰ খোৱা প্ৰধানমন্ত্ৰী মোদীয়ে এতিয়াও ভাৰতবাসীৰ আগত বিজেপিৰ ডংকা বজাই থাকিলেও দেশৰ সত্য বাতৰি প্ৰকাশ কৰা বাতৰি কাকতসমূহত মোদী আৰু আদানীয়ে দেশবাসীক দেখুওৱা মিছা বিশ্বাসৰ ভাৱমূৰ্তিৰ যে স্খলন ঘটিছে সেয়া গৌদী মিডিয়াই জনসাধাৰণক নেদেখুৱালেও নিৰপেক্ষ আৰু নিৰ্ভীক গণমাধ্যমে কিন্তু সত্য বাতৰি প্ৰকাশ কৰিছে। বহু চৰ্চিত দ্য ইকনমিষ্ট মেগাজিনখনত প্ৰকাশ পোৱা দ্য পেৰেবল অৱ আদানী শীৰ্ষক লিখনিয়ে গোটেই বিশ্ববাসীক আদানীৰ প্ৰতি শংকাময় ভাৱমূৰ্তিৰ সৃষ্টি কৰিছে। দ্য ইকনমিষ্টেই নহয়, দ্য ৱাল ষ্ট্ৰীট জাৰ্নেল, ব্লুমবাৰ্গ, দ্য ফাইনেন্সিয়েল টাইম এই সকলোবোৰ আগশাৰীৰ অৰ্থনৈতিক বাতৰি কাকতত মোদী চৰকাৰৰ আলাদিনৰ চাকি আদানীৰ স্কেমৰ কথা প্ৰকাশ পাইছে। প্ৰধানমন্ত্ৰী মোদীক আদানীৰ স্কেমৰ লগত থকা সম্পৰ্কৰ কথা সুধিলে তেওঁ উত্তৰত কয় যে কিমান সংখ্যক ঘৰত বিনামূলীয়া ৰেচন দিছে, পানী দিছে, গেছ দিছে, এয়ে হৈছে তেওঁৰ উত্তৰ বিৰোধীয়ে সোধা প্ৰশ্নৰ। এতিয়া আপোনালোকে সিদ্ধান্ত লওক প্ৰধানমন্ত্ৰী মোদীৰ উত্তৰবোৰ কিমান সঠিক।